এই যে অক্টোবৰতে আপোনালোকৰ এককালীন যিটো দুই লাখকৈ টকা দিয়াৰ কথা আছিলে সেই এককালীন যিটো দুই লাখ টকা এতিয়া আপোনালোকে অক্টোবৰতে পাবনে বা এই সন্দৰ্ভত কিবা খবৰ আহিছে নেকি বা এই যি দুই লাখ টকা দুই লাখ টকাটো কেতিয়া দিব কেনেকুৱা সকলোখিনি কথা আজিৰ এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ গৈ আছোঁ চ' ভিডিঅ'টো থামনিলাও টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'ব গৈ আছে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লেকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছিলে যে যি অংগনবাদী কৰ্মী সহায়িকাসকল আছে আশা কৰ্মীসকল আছে ৰন্ধন কৰ্মী তেনেদৰে সেই সকলোকে কি কৰা হ'ব এককালীন যিটো দুই লাখকৈ টকা সাহাৰ্য সেইখিনি ক্ষেত্ৰত অক্টোবৰতে দিয়া হ'ব বুলি কৈছিলে এতিয়া অক্টোবৰ প্ৰায় আধাখিনি সময় গৈছেই তো এই ক্ষেত্ৰত সকলোৰে প্ৰশ্ন আৰু সেইখিনি ৰাষ্ট্ৰীয় পৰ্যায়তো আলোচনা হৈছে বিভিন্ন ধৰণৰ বিভিন্ন ৰাজ্যত যেনেদৰে সেইখিনি তেওঁলোকে দাবী উখাপন কৰি আছে তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰতে হওক বা এককালীনটোৰ ক্ষেত্ৰতে হওক এতিয়া সেই অনুসৰি আপোনালোকৰ এই যি এককালীন দুই লাখ টকাটো দিয়া হ'বনে নহয় এতিয়া আপোনালোকে যদি চাই এই যি নতুন নতুন আঁচনিৰ ক্ষেত্ৰতে হওক বা এই যি নতুন চাকৰি নিযুক্তিৰ ক্ষেত্ৰতে হওক যেনেদৰে হ'ব বুলি কৈছিলে সেই অক্টোবৰতে এতিয়া সকলোখিনি প্ৰক্ৰিয়া ক্ৰমান্বয়ে হৈ গৈয়ে আছে পৰ্যায়ক্ৰমে মাননী বৃদ্ধিৰ ক্ষেত্ৰতো আপোনালোকে যিটো দাবী কৰিছিলে সেইটো দাবীত নহ'ল কিন্তু আপোনালোকক মাননী বৃদ্ধি কৰিব অক্টোবৰতে আপোনালোকে কিমান কৰিব সেইটো আপোনালোকে জানে এতিয়া এককালীনটোৰ ক্ষেত্ৰত কি ক'ব এককালীনটোৰ ক্ষেত্ৰতো আপোনালোকৰ ভাল খবৰ এটা ওলোৱাৰ সম্ভাৱনা আছে ওলাব ওলাব লাগে কাৰণ কেলৈ এইখিনি যি নেকি আমি যদি চাওঁ ঔণ্ডয় আঁচনি অক্টোবৰতে হ'ব বুলি কৈছিলে অক্টোবৰতে হ'ল এইখিনি উদ্যমিতা আঁচনি পৰ্যায়ক্ৰমে হৈ গৈ আছে নতুন চাকৰি নিযুক্তি দিয়াৰ ক্ষেত্ৰত সেইখিনি হৈ গৈ আছে এতিয়া এই যি এককালীনটো অতি সোনকালে আপোনালোকৰ হ'ব লাগে আৰু হোৱাটো ভাল হ'ব লাগিবই কাৰণ কেলৈ এতিয়া সেইখিনি অনুসৰি আপোনালোকক অক্টোবৰত কৰা হৈছিল এতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয় সি যেনেদৰে তেতিয়া সেইখিনি কৈছিলে যে অক্টোবৰতে আপোনালোকৰ মাননি বৃদ্ধি হ'ব আৰু সেইখিনি পৰ্যায়ক্ৰমে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰি সেইখিনি আলোচনা কৰা হ'ল আৰু এতিয়া এই যি আপোনালোকৰ এক কালি দুই লাখ টকাটো দিব লাগে দিয়া উচিত পাব লাগে আপোনালোক আৰু দিয়াৰ সম্ভাৱনা আছে আপোনালোকৰ এই যি দুই লাখকৈ টকাত কাৰণ কেলৈ সেইখিনি দিম বুলি কৈছিলে আৰু এতিয়া চাওক আপোনালোকৰ এই যি মাননী বৃদ্ধিৰ ক্ষেত্ৰত আপোনালোকে যিমানকৈ বিচাৰিছিলে সেইখিনিতো আপোনালোকে নাপালেই এতিয়া বিভিন্ন ৰাজ্যত যদি আপোনালোকে চাবলৈ যায় তেনেহ'লে সেইখিনি ক্ষেত্ৰত তেওঁলোকে বহুতখিনি আপোনালোকে বিচৰাৰ ধৰণেই তেওঁলোকে বহুত বহুত ৰাজ্যত সেইখিনি কোনো কোনো ৰাজ্যত তেনেদৰে তেওঁলোকে পাই আছে তথাপিতো আপোনালোকৰ এইখিনি মাননি বৃদ্ধি কৰিলে কিমানকৈ বৃদ্ধি কৰিলে সেইখিনি বিশেষ গুৱাহাট কৰাৰ প্ৰয়োজনীয় নাই কথাটো হ'ল কি এতিয়া এককালীনটো আপোনালোকে পাব নে নাপাব এককালীনটো দিয়াৰ সম্ভাৱনা আছে দিব লাগে কাৰণ এতিয়া এনেকুৱা ধৰণৰ কৰ্মী সহায়িকাসকলো আছে কিছুমান অৱসৰ গ্ৰহণ কৰিব কোনোবা ধৰি লওক এবছৰ আছে কোনোবা ছমাহ আছে কোনোবা চাৰিমাহ আছে এই প্ৰক্ৰিয়াটো যিমানেই সোনকালে কাৰ্যকৰী হ'ব সিমানেই তেওঁলোক উপকৃত হ'ব কাৰণ কেলৈ অৱসৰ হোৱাৰ পাছত আৰু তেওঁলোকৰ সেইখিনি ক'ত থাকিব তো সেইবাবে অতি সোনকালে হ'ব লাগে আৰু এইখিনি ক্ষেত্ৰত হোৱা কথাটো যিহেতু কৈছে অক্টোবৰতে তো নিশ্চয় ভাল খবৰ এটা ওলাব ওলোৱাটো আপোনালোকৰ বাবে সেইখিনি বহুতেই বেছি ভাল হ'ব কাৰণ কেলৈ এই যি মাননি বৃদ্ধি আপোনালোকে যিটো বিচাৰিছিলে সেইখিনিতো আপোনালোকে নাপালে আৰু এই যি এককালীনভাৱে যদি এইখিনি দিয়ে মই কৈছো সেইখিনি কোনোবাই অৱসৰ গ্ৰহণ কৰিব কোনোবাই কিবা হ'ব ত এইখিনি একোখনকৈ ঘৰ পৰিচালনা কৰিবৰ বাবে অৰ্থৰ প্ৰয়োজন আৰু আপোনালোকে যিসমূহ কাম কৰিছে সেইখিনি ক্ষেত্ৰত এতিয়া আপোনালোকে নিজে বুজি উঠিছে বা সেইখিনি উচিত বুজা উচিত বিভাগীয় কৰ্তৃপক্ষই যে হয় এই অংগনবাদী কৰ্মী সহায়িকা সকল আশা কৰ্মীসকলক কিদৰে তেওঁলোকে কষ্টৰ পাজে দিন পাৰ কৰিবলগীয়া আছে আৰু আমি যিটো সেইখিনি দিয়া কথা আছিলে সেইখিনি কাৰ্যকৰী কৰিলে সোনকালে সকলো সকলো উপকৃত হ'ব ভাল খবৰসমূহ আহক ভাল খবৰসমূহ আহিলে আপোনালোকৰ নিশ্চয় সহায় হ'ব আৰু এইখিনি ক্ষেত্ৰত আৰু বিশেষ আপোনালোকৰ যিবোৰ দাবী আছিলে সেইখিনি ক্ষেত্ৰতো এইখিনি আপোনালোকৰ যি সংগঠন আছে সেইবিলাকেতো লাগি আছে আপোনালোকে নিশ্চয় গম পাইছে কেনেকুৱা ধৰণৰ কি এফ আই এছ পদ্ধতি পাতিল বা এইখিনি যি কামৰ পূজা আছে সেইখিনি অলপ পাতলাই দিয়া তো এইখিনি ক্ষেত্ৰত আৰু ভাল খবৰসমূহ আহি থাকিলে নিশ্চয় জনাম কথা হ'ল কি এতিয়া এই যি আপোনালোকৰ এককালীন সাঁতো এককালীনটো আপোনালোকৰ সোনকালে হ'লে সকলোৰে বাবে ভাল হ'ব সমস্যাবোৰ দূৰ হ'ব ত' এতিয়া বৰ্তমান সময়ত যিদৰে যেনেদৰে নতুনকৈ নিযুক্তি দি আছে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ এই যি আপোনালোকৰ সমস্যাটো এইটো সমস্যাসমূহ দূৰ কৰিলে নিশ্চয় সকলোৰে পৰা ভাল হ'ব অৰ্থাৎ এককালীন আপোনালোকে এইটো পোৱাৰ সম্ভাৱনা আছে ত' আগন্তুক সময়ত খবৰসমূহ নিশ্চয় আপোনালোকক জনাই থাকিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ ভিডিঅ' আপোনালোকক প্ৰথমতে কোৱাৰ দৰে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহি যায় চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা আৰু ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাৰিব অন্য এটা ভিডিঅ'তে লগ পোৱা আজিলৈ মানে বাই